নমস্কাৰ বন্ধু বান্ধৱীসকল, মই মৰমী আপোনালোক সকলোকে আমাৰ পৰিয়ালৰ তৰফৰ পৰা কাতি বিহুৰ শুভেচ্ছা জনালোঁ। ভাগৰ সকলো ভালেই আছে? দেখিছেনে, ছোৱালীয়ে ৰাতিপুৱা উঠিয়েই তুলসীৰ তলত সেয়া দেখিছেনে ৰংগোলী দি আঁকি আছে, ৰংগোলী বনাই আছে। তাই মোক ক'লে, মা আজি মই নিজে কৰিম ৰংগোলী। চাওকচোন, খোৱাৰ পৰা উঠিয়েই তাই দেৰিকৈ উঠিছে আজি বিহু বুলি, উঠিয়েই তাই ৰংগোলী বনোৱাত লাগি গ'ল। তাৰ পিছত মই গা পা ধুই পেলাই দিবৰ পিছত মাহীহঁতৰ ঘৰত একাপ চাহ খাব মাতিলে। ঘৰত এবাৰ খালোঁ, কিন্তু মাহীহঁতক মাতা কাৰণে তালৈ গ'লোঁ। তাতে গাখীৰৰ চাহ একাপ, ধুনীয়াকৈ স্পেচিয়েল গাখীৰৰ চাহ একাপ খাই আহিলোঁ ৰাতিপুৱাই। গাখীৰৰ চাহ কিন্তু মই ইমান বেছি নাখাওঁ, লগতে তেল পিঠা আৰু লাড়ু এটা দিলে। বিহু বুলি খাইছোঁ আৰু, ইমান খাই নাথাকোঁ, গেছৰ প্ৰব্লেম হৈ যায়। বিহু বুলি নাখালেও উঠি আছে লগতে তেল পিঠা, কিন্তু খাই ভাল পাওঁ। মাহীও মোৰ ওচৰতে বহি পাচলি কাটি আছিলে, আগৰ কথা কিছুমান কৈ আছিলে মাহীয়ে। মাহীৰ লগতে বহি বহি চাহ একাপ ধুনীয়াকৈ খাই আহিলোঁ। আৰু ইয়াত দেখিছেনে, মোৰ মানুহজনে আজি বিহু বুলি মাইৰ ঘৰত গৈ পেলাই নামষাৰ ল'ব গৈছে। যিহেতু দুয়োটা নামঘৰতে কৰিব লাগিব, আমাৰ ঘৰত প্ৰথম সোমালে আমাৰ নামঘৰত, ইয়াত দেখিছে। তাৰপিছত মাহীহঁতৰ নামঘৰত গৈ পেলাই নাম লৈ আছে। বহুত বেয়া লাগিছে, কিন্তু মই লাৰিব পৰা নাই যে সেইটো খুবেই বেয়া লাগি আছিলে। কি কৰিব, উপায়টো নাই আৰু। নাম গাই আছে, এতিয়া নাম গাই হোৱাৰ পিছত আমি প্ৰসাদ খাম। দুয়োটা একেলগে প্ৰসাদ খাব গ'লোঁ। ইয়াত দেখিছেনে আপোনালোকে, প্ৰসাদ খাই আছোঁ সকলোৱে। মই আঁতৰত খাইছোঁ, ইয়াত দেখিছেনে প্ৰসাদ, নাৰিকল, মা মগমা কল। প্ৰসাদবোৰ কোনে কোনে খাই ভাল পায় জনাবচোন দেই। বিহু লাগিছে, এই কি কৰিবা মা, ভিডিওটি শেষলৈকে চোৱাৰ কাৰণে ধন্যবাদ। আজিলৈ বাই বাই।